আছে আমি ভালো আছি মোৰ চেনেলৰ অন্যতম নতুন ভিডিঅলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আৰু আজি মই একো লেকচাৰ নামৰ একো কথা নাকও আজি মানে এটা ৰেচিপি শেয়ার কৰো বাদামী বেঙেনা তো বলক ষ্টার্ট কৰো বেছি বকবক নকৰাকে ষ্টার্ট কৰি দিও তাৰ কাৰণে মই কি কি ইনগ্ৰেডিয়েন্টছ লাগিব মই মেইনলি যিখিনি লাগিব মই এখিনি কৈ দিও মেইন লাগিব বাদাম আৰু বেঙেনা বেঙেনাটো মই এই সাইজৰ লৈছোঁ আপোনালোকে মই চাৰিটা লৈছোঁ কাৰণ আমাৰ ঘৰত চাৰিজনে মেম্বাৰ আছে মই চাৰিটা লৈছোঁ বেটাই নাখায় এইবোৰ সেইকাৰণে মই বেটাৰ কাৰণে বনোৱা নাই আৰু বেঙেনাটো লৈ পিনে মই এনেকৈ চক এনেকৈ কাটি লৈছোঁ চাৰিওফালে তো বলক ষ্টাৰ্ট কৰোঁ কি কি লাগিব আপোনালোকে মই যেতিয়া বনাই থাকিম তেতিয়া গম পাবই আৰু প্ৰথমে আমাৰ এতিয়া এটা মানে পেষ্ট বনাব লাগিব ইয়াত মই বিলাহী কাটি লৈছোঁ সৰু সৰুকৈ বিলাহী আৰু বাদাম বিলাহী আৰু বাদাম বাদাম মই তিয়াই থৈছোঁ কেঁচা বাদাম লৈছোঁ বাদামটো মই তিয়াই থৈছোঁ বাদাম আৰু বিলাহীৰে ইমান কুকুৰাই মাতে আমাৰ কুকুৰা নহয় লোকৰ কুকুৰা ইমানে মাতি থাকে গাঁৱৰ পৰিৱেশ হয়েই আৰু বেকগ্ৰাউণ্ডটো ইগনোৰ কৰিব তো বলক ষ্টাৰ্ট কৰোঁ মই ইয়াত কেৰাহীটো পাতি দিছোঁ আৰু ইয়াত চাওক টমেটো আৰু বাদামৰ মই পেষ্টটো ইয়াত কৰি ল'লোঁ আপোনালোকে যদি ইচ্ছা কৰে বাদামৰ বাকলিবোৰ এৰাই ল'ব পাৰে আৰু যদি মন নাযায় তেনেকৈও কৰিব পাৰে একো প্ৰব্লেম নহয় তো মই ইয়াত এতিয়া ভজা ষ্টাৰ্ট কৰিম মই ইয়াত প্ৰথমে দিম তেল অকণমান তো আমাৰ তেলটো গৰম হ'ল এতিয়া আমি দিম ইয়াত পিঁয়াজ আৰু জলকীয়া মই কাটি থৈছিলোঁ জলকীয়াটো আপোনালোকে পৰিমাণ অনুসৰি দিব যোনে যিমান জ্বলা ভাল পায় মই ইয়াত তিনিটা জলকীয়া দিছোঁ এইটো আমি ভালকৈ ভাজি ল'ম আপোনালোকে বিচাৰিলে পিঁয়াজটো যদি ইচ্ছা কৰে পিঁয়াজটো পেষ্ট কৰিও দিব পাৰে জলকীয়াটো পেষ্ট কৰি দিব পাৰে মই ইয়াত এনেই মই এবাৰ সৰু সৰুকৈ কাটি লৈছোঁ তাৰপাছত ইয়াত দিম অকণমান হালধি আৰু অকণমান জিৰা গুড়ি আৰু অকণ নিমখ তো মই এইটো ভালকৈ ভাজি ল'লোঁ বেটা আহিছিলে তাৰ বিস্কুট লাগে তাৰ বিস্কুট দিলে সেইকাৰণে অকণমান পজ কৰিবলগীয়া হ'ল তো এইটো মোৰ ভজা হৈ গ'ল এতিয়া মই ইয়াত যিটো বাদামৰ বিলাহী পেষ্ট আছিলে মই এইটো দি দিছোঁ ইয়াত আৰু ইয়াত যিহেতু সকলো মই এড কৰি দিলোঁ এতিয়া একোৱেই এড কৰিব নালাগে নিমখটো আপোনালোকে পৰিমাণ অনুসৰি দিব আৰু মই এতিয়া এইটো ভালকৈ ফ্লেমটো গেছৰ ফ্লেমটো কম ৰাখি ভালকৈ ভাজি ল'ম ধুনীয়াকৈ ভাজি ল'ম এতিয়া মই গেছৰ ফ্লেমটো অকণমান হাই কৰি দিছোঁ আকৌ মই ল' কৰিম অকণমান হাই কৰি অকণমান ভাজি তাৰপিছত আকৌ মই ল' কৰি দিম অকণমান ভাজি ল'লোঁ এতিয়া মই আকৌ ল' কৰি দিম এইটো চাওক পাঁচৰ পৰা সাত মিনিট সময় মই অকণমান ল' ফ্লেম কেতিয়াবা ল' কেতিয়াবা হাই কেতিয়াবা ল' এনেকৈ কৰি পিনে মই ভাজিলোঁ তো এতিয়া মই আকৌ ল' কৰি দিছোঁ আকৌ মই ল' কৰিলোঁ আৰু চব বস্তুটো পূৰা গোট মাৰি ধৰিছে আৰু ধুনীয়াকৈ হৈ আহিছে আৰু দুই তিন মিনিট পাছতে আমাৰ এইটো ৰেডি হৈ যাব তাৰ পাছৰ যিটো কি কৰোঁ আপোনালোকে চাব লগতে থাকিব তো আমাৰ এইটো ৰেডি হৈ গৈছে মই গেছটো এতিয়া অফ কৰি দিম আৰু এতিয়া মই এটা বলত নমাই ল'ম মই এইটো এটা বলত ওলাই লৈছোঁ তাৰপাছত দেখা চ' মই চাওক ইয়াত মই উলিয়াই ল'লোঁ যিখিনি মই এতিয়া এইখিনিৰ ভিতৰত
হোমিয়াম এটো একচুয়ালি মই এটা স্টাফ বনাইছো স্টাফটো রেডি হৈ গল আৰু ইয়াত মই এতিয়া স্টাফ কিনি ধুনিয়াকে সোমাই লম মই আৰু এটা কাটি ললো হা বেটাক যদি খাই খুৱাম কাৰণ এতিয়া মানে লাহেকৈ বেটাক অকণমান জ্বলা খোৱা শিকাইছোঁ আৰু নহ'লে সি একোকে মানে খাব নিবিচাৰে সেইবুলি লাহেকৈ জ্বলা খোৱাটো শিকাইছোঁ তেতিয়া মই এনে এনেদৰে ধুনীয়াকৈ মই যিহেতু চাৰিফাল কৰিছোঁ চাৰিওফালে ধুনীয়াকৈ ষ্টাফটো ভৰাই যাম চক আমাৰ ইয়াত গোটেইখিনি ষ্টাফটো মোৰ বেঙেনাৰ ভিতৰত গোটেইখিনি ভৰোৱা শেষ হ'ল ইয়াত চাওক গোটেইখিনি মই ভৰাই ল'লোঁ পাঁচটা আৰু এতিয়া ইয়াত মই আপোনালোকে যদি বিচাৰে আপোনালোকে বেচনো ব্যৱহাৰ কৰিব পাৰে মই ইয়াত পিঠাগুড়িহে ল'ম মই ইয়াত পরিমাণ অনুসরি মই এই পাঁচটা বেঙেনা যিমান লাগিব পিঠা করি মই ললো যদি আৰু লাগে মই অকণমান পাছত আকৌ লৈ ল'ম তাৰপাছত অকণমান হালধি আৰু নিমখ নিমখটো যিহেতু মই ষ্টাফত দিয়া আছে তো মই ইয়াত আৰু নিমখটো বেছিকৈ ইউজ নকৰোঁ আৰু এতিয়া ইয়াত দিম পানী বেছি পাতলো নহয় বেছি ডাঠো নহয় সময় এটা মানে মিডিয়াম এটা কৰিব মোৰ এইটো বেছি পাতলে হৈ গ'ল বাৰু মই অকণমান পিঠাগুড়ি লৈ ল'ম এইটো পিঠাগুড়িতে এতিয়া মোৰ এইটো টেক্সচাৰ আহিছে এইটো টেক্সচাৰতে ভাল হ'ব নহ'লে নালাগিব তো ঠিক আছে মই ইয়াত গেছটো অন কৰি দিছিলোঁ এতিয়া মই ইয়াত তেল দিম যিহেতু কিটা ভাজিব লাগিব তো অকণমান বেছিকৈ তেল দিব লাগিব তো আমাৰ তেলটো গৰম হৈ গ'ল আমি এই বেটাৰত এতিয়া এই বেঙেনাখিনি এনে এইদৰে মই ঠাৰিয়ে হতে বেঙেনাটো থৈছোঁ কাৰণ তেতিয়া ভাজিবলৈ ভাল হ'ব দেখিবলৈ ধুনীয়া লাগিব সেইকাৰণে মই ঠাৰিয়ে হতে থৈছোঁ আৰু ইয়াত আমি বেটাৰটো ধুনীয়াকৈ চাৰিওফালে লগাই ইয়াত আমি চাওক চাৰিওফালে ধুনীয়াকৈ মই লগাই ল'লোঁ এতিয়া মই ইয়াত দি দিম আৰু ফ্লেমটো কমকৈ দিব কাৰণ বেঙেনাটো অকণমান সিজিব লাগিব যিহেতু বেঙেনাটো সিজিবলৈ বেছি টাইম নালাগে তো সেইকাৰণে আমি ইয়াত ফ্লেমটো কমাই অকণমান দেৰি থ'লেও হ'ব তো এনেদৰে আমি গোটেইখিনি বেঙেনা এনেকৈ ইয়াত দি দিম তো মই ইয়াত চাৰিটা বেগুন বেঙেনা দিলোঁ তো ইয়াত মই জাষ্ট 5 মিনিটমানৰ কাৰণে ঢাকি দি দিছোঁ তো মই এতিয়া 5 মিনিট হোৱা নাই বিশেষকৈ 2-3 মিনিট হৈছে মই এইটো অকণমান উল্টাই উল্টাই দিওঁ ঠিক এইদৰে আমি গোটেইখিনি চাওক কিমান ধুনীয়াকৈ ব্ৰাউন কালাৰ এটা আহিছে এইদৰে আমি গোটেইখিনি ইপিটো হ'বলৈ দি দিলোঁ আৰু অকণমান ঢাকি দি দিছোঁ মই এতিয়া 4 মিনিটমান হ'ল চাগে 4-5 মিনিট হ'ল মই এতিয়া খুলি চাওঁ চাওক আমাৰ যিটো বেঙেনা বেঙেনাটো ধুনীয়াকৈ বইল হৈ গৈছে
আৰু ভাজিটো প্ৰায় কমপ্লিট হৈয়ে গৈছে। আপোনালোকে কিন্তু চাইজটো চাই চিতি দিব, বেছি ডাঙৰ হ'লে খায়ো ভাল নালাগিব, অকল বেঙেনা বেঙেনা লাগিব। সেইকাৰণে চাইজটো অকণমান চাই চিতি ধুনীয়াকৈ দিব, যাতে বনায়ো ভাল পায় আৰু খায়ো ভাল পায়। মুড়িখিনি আৰু ইটো চাইড হৈ গ'লে মুড়িখিনি মই বেলেগ এটা বোলত উঠাই ল'ম। আমাৰ এইটো ইটো চাইড হৈ গৈছে, মই এইটো নমাই লওঁ। এতিয়া মই বেলেগ এটা প্লেটত উলিয়াই লৈছোঁ। বাকী আছে যিটো আছিলে এইটো মই ইয়াত নমালোঁ। নমাই পিনে যিটো এটা বাকী আছিলে সেইটো মই ইয়াত ভাজি লৈছোঁ। বেঙেনা ৰেডি। এইটো আপোনালোকে ইচ্ছা কৰিলে গধূলি টাইমত চাহৰ লগত নাস্তাৰ নিচিনা খাব পাৰে, নহ'লে আপোনালোকে এইটো ভাতৰ লগতো খাব পাৰে। বহুত টেষ্টি হ'ব, আপোনালোকে প্লিজ ট্ৰাই কৰিব আৰু মোক ক'ব। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ। ৰেচিপিটো কেনে লাগিলে, লগতে ভিডিঅ'টো কেনে লাগিলে মোক জনাবলৈ নাপাহৰিব। আৰু যদি ভাল লাগে তো লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু এনেধৰণৰ ৰেচিপি যদি চাব মন যায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পায়। আৰু আজিকালি ইয়াতে থৈছোঁ তেনেহ'লে, বাই বাই, দেখা আছে নেক্সট ভিডিঅ'।